everyone sagatum jaisi Lukumoni bulagura channel hokolu kya hakoru hokolu bhalle ase kokole ase eta dutaman bajise ma bhat pani khai ajai holo aru video tu arambho koisu aru arambho ka karon etai ase karon tu hoise sai thaka video tu kom pabo aru ekdom usor ghor banai ase ghatong ghatang giting shabda hoi ase karon amar chat khono karam arambho hobo yate mo iman bu reel banaisu tapisod video banai thaku khus kahu aji paru etia paru no hobo second floor ho jete tu first floor second floor hole tate koibo pai he kane beya lagi je ekon sadote bahut din pa bona kotha asile lockdown er karone hua nasile aru etia banabo thik ase sai thikibo video tu chat khono okoman moi video koibole thoi din karon agole hekini memory hisabe thaki jabo sai thikibo video tu আৰু এখন আমাৰ সাতখন চাওক স্প্লিয়া গৈছো না দেখাও একদম কন্ডিশন বেয়া হৈ আছে ঢে কিবা কিবি আৰু আমাৰ সাতখন 24 স্কোয়াৰ ফুটৰ হয় বহুত ডাঙৰ দুটা পাৰ্ট অনাহে হ'ব মানে বহুত ডাঙৰ মই পুৰা খুজকাহিফু আজি অকমান কৈ থওঁ মেমৰি হিচাপে কাইলৈ পাৰো কাম আৰম্ভ হ'ব মই ভাবিছোঁ অকমান কৈ থওঁ থাকি যাব মই ইউটিউবত এটো কৈছে ন মেমৰি হিচাপে এছা ৰোডো দি আছে আৰু এয়া মাঝে মাঝে আপোনালোকক অলপ সাতখন আগফালটোৱে পিছফালটোতে মই সদায় ৰিল বনাওঁ আৰু এতিয়া এইফালে আগফালটো আগফালটো সেয়া এয়া কাপোৰ চাপোৰ মেলি থোৱা আছে দেই এতিয়া অলপমান কাপোৰ এতিয়া লৈ যাওঁ আজিৰপৰা কাপোৰ মেলাও নহ'ব তলত কৰিব লাগিব চাটখন হোৱালৈকে ঠিক আছে এইখিনিকে মই এনেই মেমৰি হিচাপে কৰি থ'লোঁ আৰু চাই থাকিব ভিডিঅ'টো আগলৈ এয়া নেক্সট দিনাখন আকৌ ভিডিঅ'টো আৰম্ভ কৰিছোঁ কেমেৰাটো হাতত তুলি লৈছোঁ এয়া দেখিছে কাম আৰম্ভ হৈ গৈছে এয়া কি নাজানো এইবিলাক কামৰ এইবিলাক লোহাৰ চোহাৰ এইবিলাক গোটেই চাটখন বোলে কেতিয়া কাম আৰম্ভ হৈ গৈছে আৰু লাহে লাহে এতিয়া কামবোৰ হ'বগৈ আৰু চাটখন ওলাব আমাৰ ডগী দেখিছে লাকি খুই ফুৰি ছটা বাজিয়ে গ'ল ছটা পোন্ধৰমান হ'ল এতিয়ালৈকে আন্ধাৰেই হোৱা নাই দেখিছেনে আৰু আপোনালোকক ক'লোৱে নহয় ভিডিঅ'টো একদমেই সেইদিনাখনি কণ্টিনিউ কৰিব নোৱাৰে তাৰপিছতে সেয়ে ৰিল চিল কেইটামান বনাই ল'লোঁ আৰু হেৰিয়তে যোনখিনি জেগাত এই পিছফালে জেগাতে মই সদায় ৰিলবিলাক বনাওঁ এইখিনিতে যিমান পাৰোঁ ৰিল কেইটামান বনাই লৈছোঁ আৰু এতিয়া বনালে তলত বনাব লাগিব নহ'লে চাটখন হোৱাৰ পিছত বনাব লাগিব যিমানকেইটা পাৰোঁ আৰু বনাই ল'লোঁ আৰু মোৰ যিবিলাকে ৰিল চোৱা নাই লোকমণি ব্লগ বৰুৱা বুলি আপোনালোকে চাৰ্চ কৰিলে মোৰ মানে ইনষ্টাগ্ৰামটো ফ'ল' কৰিব পাৰিব আৰু ফ'ল' কৰি ল'ব এতিয়া ওপৰতে আছোঁ চাই থাকিব ভিডিঅ'টো কণ্টিনিউ কৰি পেলাই স্কিপ নকৰিব আৰু ঠিক আছে অলপ আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰিব বেল আইকন প্ৰেছ কৰিলে যেতিয়া ভিডিঅ'টোৰ ন'টিফিকেশ্যন পাব প্ৰথমতে ভিডিঅ'বিলাক চাব পাৰিব আৰু এয়া এতিয়া অকণমান খোজকাঢ়ি আছোঁ পূৰা খোজকাঢ়িছোঁ আৰু মিষ্ট্ৰিক গ'ল এতিয়া ছটাই বাজিলে ন আৰু আজি মই কিবা এটা মিল্কশ্বেক বনাম সেইটো স্কিপ নকৰিব আজি খাম বুলি ভাবিছোঁ আৰু সেইকাৰণে বনাম এয়া শব্দ আহিলেই নহয় আৰু গৰু চাৰি গ'লোঁ যদি চাদৰ পৰা আহিলোঁ খোজকাঢ়ি অকণমান আহি পেলাই কি কৰিলোঁ মানে মোবাইলটো অকণমান চাই বহিলোঁ তাৰপিছত চাহ খাবলৈ মন নাই গৰমো কৰিছে ইমান ছোৱালীজনীও পৰীক্ষা চলি আছে তাইৰ ভাগৰ তাৰপিছত ক'লে কল আনি থোৱা আছে মা বানানা মিল্কশ্বেককে বনোৱা তেনেকৈ ক'লে মই ভাবিছোঁ বনাওঁৱেই যেতিয়া গৰমত বহুত গৰম পৰি আছে এইকেইদিন গুৱাহাটীত কালি অলপমান বৰষুণ আছিলে আজি অলপমান গৰম সেইকাৰণে সেনেকুৱা বস্তুবোৰ খাই গৰম দিনতহে ভাল লাগে হয়নে নহয় বাৰু আজি মই এতিয়া বনাম বানানা মিল্কশ্বেক ব'লক কেনেকৈ বনাওঁ একদম চিম্পুলকৈ বনাম আৰু এতিয়া মই যাম ভাত খোৱাৰ মতে তাতে বস্তুখিনি যোগাৰ কৰি ল'ম যোগাৰ কৰি লৈ বনাম এতিয়া ভিতৰফাললৈ আহি আছোঁ আৰু মই ভাবিছোঁ সেইটোতো কি আৰু চবেই বনাব জানে তথাপি মইনো কেনেকৈ বনাওঁ মই ইয়াতে খালি বৰফৰ আইচক্ৰীমটো বনাই থোৱা নাই আৰু সেইটো নিদিওঁ মই গাখীৰখিনি ফ্ৰিজত আছে ঠাণ্ডাকৈ ৰাখি থোৱা আছে সেনেকৈ মই বনাম ঠিক আছে এতিয়া বনাবলৈ আৰম্ভ কৰি দিওঁ আৰু কেনেকৈ বনাওঁ চাওক এবাৰ কৰি লৈছোঁ এয়া কল আৰু ইয়াতে পিষ্টাও দিব পাৰে এয়া কাজু মই ইমানখিনি কাটি লৈছোঁ আৰু এয়া মৌ লৈ লৈছোঁ আৰু গাখীৰ লৈছোঁ ফ্ৰিজত আৰু এয়া চেনি লৈ লৈছোঁ কেনেকৈ বনাওঁ এতিয়া দেখাম আৰু আইচক্ৰীমটো ইয়াতে স্কিপ কৰা হৈছে আপোনালোকে সেইটো দি ল'ব কলটো আপুনি চেলিয়াই সেই বাকলিটো গুচাই লৈ এনেকৈ সৰু সৰুকৈ কাটি ল'ব মই এতিয়া এনেকৈ কাটি লওঁ কলখিনি কাটি লোৱাৰ পিছত দেখাই আছোঁ এয়া মই তিনিটা কল কাটি লৈছোঁ আপোনালোকে জোখত যেতিয়ালৈ বনায় সেইটা তিনিটা মই তিনি কাপ বনাম মই আৰু হাত নলগাওঁতে এইখিনি এতিয়া মই এটা মিক্সাৰ গ্ৰাইণ্ডত লৈ লৈছোঁ গ্ৰাইণ্ড কৰিম এইখিনি
এইখিনি চাওঁ, গোটেইখিনি তাতে দি দিছোঁ আৰু ইয়াতে এতিয়া এই কেচ অকণমান থৈ দিওঁ এইখিনি মই পাকঘৰত সজাই দিবৰ কাৰণে। আৰু ইয়াতে আপুনি এতিয়া আইচ কিউব দিব লাগে, মই এতিয়া আইচ কিউব নাই মোৰ, সেইকাৰণে মই কি কৈ মিল্ককে দি দিম অকল। আৰু মিল্কটো দিবই লাগিব কিন্তু, জানে নাই, যেনে যিহেতু বানানা মিল্ক শ্বেক হয়, ইয়াতে এতিয়া আইচ কিউবটো দিলে ভাল হয় আৰু ঠাণ্ডা হ'লে। এতিয়া মই এইটো একদম হেৰিৰ পৰা উলিয়াই আনিছোঁ, এইটো কি ঠাণ্ডাই হ'ব যিহেতু মই ফ্ৰিজৰ পৰা উলিয়াই আনিছোঁ। আৰু লগতে আৰু এটা মেইন ইম্পৰ্টেণ্ট বস্তু হৈছে এইটো মৌ, মৌটো বেছি দিব নালাগে হা, বেছি চেনিও দিম যিহেতু, তথাপি এইখিনি দিছোঁ, চাওক ইমানখিনি দিছোঁ। আৰু লগতে এতিয়া আৰু এটা বস্তু দিম মই, সেইটো চাই থাকক কি দিম, আৰু মিঠা হ'বৰ কাৰণে চেনি দুচামুচে দিছোঁ, বেছি ইমান হেৰি নালাগে মিঠা। আৰু কেইটামান কাজুও দি দিছোঁ ইয়াতে দেই, খাবলৈ খুব ভাল হ'ব তেতিয়া, ওপৰত সজাই দিমেই, তথাপি ইয়াতো দি দিছোঁ, আপোনালোকে নিদিবও পাৰে। আৰু এইটো এতিয়া বন্ধ কৰি লৈ মিক্সাৰ গ্ৰাইণ্ড, এইটো এতিয়া মিক্সিত দি গ্ৰাইণ্ড কৰি লওঁ। আৰু দুটা ইলাচি দিবই দেই, আৰু ইলাচি গুড়ি হ'লে বেছি ভাল, মোৰ তাত গুড়ি নাই, এইটোকে দিছোঁ। আৰু স্মেলটো হ'ব খাবলৈও খুব ভাল হয়, সেইটো মই পাহৰিয়ে গৈছিলোঁ। আৰু এতিয়া এয়া দেখিছেনে, এইখিনি পুৰা গ্ৰাইণ্ড কৰি আনিলোঁ, এতিয়া মই তিনিটা গিলাচত মজা একেবাৰে বাকি দিওঁ ইয়াতে। আৰু অলপ অলপ মই গাখীৰ হেৰি কৰি দিম দেই, দেখিছে কি ধুনীয়া হৈছে, দেখিছে কলকেইটাও ধুনীয়া আৰু টেষ্টটো খুব ভাল হ'ব ইয়াতে। এতিয়া মই সজাবলৈও আছে, চাই থাকক। এয়া মই এতিয়া ইয়াতে অকণমান গাখীৰ দি হেৰি কৰি দিম, মানে ইয়াতে লাগি আছে ন, সেই লাগি থকাখিনি হেৰি হৈ একদম চেঁচা গাখীৰখিনি, এয়া হৈ গ'ল দেখিলে। আৰু এতিয়া মই সজাই দেখাম, এনেকৈ চাওক, সজাই দিলে ভাল লাগিব, এয়া এনেকৈ প্ৰত্যেকটো গিলাচতে এনেকৈ এটা হেৰি আৰু সজাই দিছোঁ, এয়া ওপৰত এটা হেৰি কৰি, সেইটো পৰি গ'ল, একো নাই, আকৌ দি দিছোঁ সিহঁতক, পৰিটোত পৰি গ'লেও উপায় নাই, এয়া ওপৰতে হেৰি হৈ থাকিব লাগে। আৰু এইখিনি কাজু, এতিয়া কাজুখিনি দি গাৰ্নিছ কৰি দিম। আৰু মোৰ বানানা মিল্কশ্বেক একদম ৰেডি হৈ গৈছে, খাবলৈও ধুনীয়া হ'ব, আপুনি আলহী আহিলেও দিব পাৰে, আৰু আমি এতিয়া খাম। এয়া ৰেডি হৈ গ'ল আজি চাহৰ সলনি, এইটো এটা হেল্ডি ড্ৰিংক, এইটো শ্বেকহে হয়, আপোনালোকে এনেকৈ বনাই খাব পাৰে গৰমৰ দিনত, ভালটো হেল্থৰ কাৰণে, আৰু খাই আপোনালোকক জনাইছোঁ ৰ'ব। এনেকুৱা ধুনীয়া হৈছে, মানে কি ক'ম, বহুত ধুনীয়া হৈছে। আৰু ইলাচি যিটো ফ্লেভাৰ আহিছে বহুত ভাল হৈছে, আপোনালোকেও বনাব আৰু খাব, ল'ৰা ছোৱালীক দিব, ঠিক আছে, খাই লৈ লওক। খাই বৈ হৈ গ'ল, বহুত ভাল লাগিলে, আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, আকৌ লগ পাম নতুন ভিডিঅ' ব্লগ মাৰিছোঁ বুলি, এতিয়ালৈ বাই বাই।